বস্তুর দাম হুদলে হিন্দু মুসলিম কব, বস্তুর দাম হুদলে মন্দির মসজিদ কব, বস্তুর দাম হুদলে আলি আহমেদ দাস কলিতার কথা কব। এটা এওলোকে বা বা টিভির মানুহ কিবা মানে দশখন বজাত তো হেৰি নকৰে, এখন দুখন টোকেন হিসাবে করে, আজি তোমার খন কৰিছে তেনেকুৱা কথা। তুমি বেয়া নাপাবা কথাটো, মই কথাটো বাস্তৱসন্মত কথাটো কৈছো, তোমালোকে লাভ ল কেলে নলবা, কিন্তু মানুহক নামাৰি পেলাই যিটো জেনুইন হয়। হ্যাঁ, কৈ দিছে নিউজৰ আগতে কৈ দিছে বোলে 10 টকা কিয় কমাই দিলি এনেকৈ কৈছে, কিন্তু বৰ্তমান তো মৰে আহি যাব না ছাৰ। হেমন্ত কৈছিল কি ইলেকশ্যনৰ আগত, এই যেতিয়া বিধানসভাৰ ইলেকশ্যনৰ আগত বোলে 3 মাহৰ ভিতৰত 1 লাখ ল'ৰাক চাকৰি দিম। বৰ্তমানক লাগি 3 বছৰ পাৰ হৈ গ'ল, সম্পূৰ্ণে নহ'ল, তাৰে ভিতৰত আৰু কাৰোবাৰ কাৰোবাৰ চাকৰিও খাইছে। বজাৰত কৈ যায় খাৰু পিটাত বা কিবা ইমান ইমান কাম, কিন্তু মাজত বহুত দালাল ছিষ্টেম আছে। এতিয়া কিছুমানে কয় সঁচা মিছা নাজানো, বিভিন্ন থানা চানাত পইচা দিব লাগে বুলি কয়। ধৰ চৰকাৰে দিছে যিখিনি একদম গৰীব সিহঁতক চাইছে, একদম যিখিনি ধনী সেইখিনিক চাইছে, মিডিল ক্লাছক বৰবাদ কৰি দিছে, একোৱেই নাই মিডিল ক্লাছৰ মানুহৰ কাৰণে। ইলেকশ্যনত পইচাবিলাক খৰচ হ'ল না বিজেপি চৰকাৰৰ, সেইকাৰণে সেই পইচাটো উঠাব লাগিব না, এতিয়া সেইকাৰণে বস্তুবিলাকৰ দাম বহুত বাঢ়াই দিছে দাদা। 80,000 ল'ৰা চাকৰি ভিতৰত পুৰণা চাকৰি মোটামুটি 15,000 ল'ৰাৰ খাইছে না নাই, কিন্তু সেইবিলাক মিডিয়াবিলাকে নেদেখায়। ইমান ৰেটৰ মানে বস্তুবিলাকৰ যে ৰেট যে বাঢ়ি গৈছে না, বহুত চাউলৰ দামো বাঢ়ি গৈছে, চাউলৰ দামতো বহুত। এই কালি শুনাই পাইছোঁ নহৰু 1 পোৱাৰ দাম বোলে 60 টকা 70 টকা হ'ল এতিয়া, এইকেইদিন কম, এইকেইদিন কম দাম আছিল, কিন্তু ইলেকশ্যন যোৱাৰ পিছত দামটো বাঢ়ি গ'ল। আপুনি গুৱাহাটী বজাৰত ৰুম ভাড়া লৈ পানীটো কিনি খাব লাগে, ৰুম ভাড়া দিব লাগে, এটা ল'ৰা ছোৱালী থাকিলে, এটা দুটা ল'ৰা ছোৱালী থাকিলে স্কুলত পঢ়া লেখা বহুত অসুবিধা হৈ যায় আমাৰ। আগত অৰুণোদয় দেই কিবা দেই চব দেই, কি হ'ল এতিয়া দেখোন একো নাই, ইলেকশ্যন গেল চব শেষ, ইলেকশ্যনৰ আগত চব দেই, ইলেকশ্যন শেষ চব শেষ। গেছ চিলিণ্ডাৰৰ 100-150 টকা কমালাক, পেট্ৰলৰ ক'ৰবাত 2 টকা 3 টকা কমালা, কমাই কিনে চৰকাৰে দেখালা আৰু ৰাইজক যে আমাক ভোট দিয়ক, আমি বস্তুৰ দাম কমাই আছোঁ। এতিয়া ইলেকশ্যনটো পাৰ হৈ গ'ল, এতিয়া ৰাইজক নালাগে আৰু, এতিয়া ৰাইজ কটি থাক, য'তে যাতে থাক, ৰাইজ মৰি থাক। লোকেল মাছ কিনিব গ'লে আপুনি 350 টকাত লোকেল মাছ খাব লাগিব, আমাৰ দৰে মানুহ 650-700 টকা দিনটোত উপাৰ্জন কৰি কেনে কি বুলি কয় আপোনাৰ লোকেল মাছ 350 টকা দি খাব পাৰিব। অনলি যদি 1 কেজি লোকেল মাছ লৈ যায় পৰিয়ালটোৰ কাৰণে, বাকী কিনিব আপুনি চলাব কেনেকৈ, পাৰ্দ হয়নে নাই। আৰু এই যে চৰকাৰে আগতে কৈছিল কি বোলে, এতিয়াতো ইয়াত ৰেপিডো মৰা ল'ৰাটো প্ৰায় আপোনাৰ গ্ৰেজুৱেশ্যন ল'ৰা, শতকৰা 80% গ্ৰেজুৱেশ্যন কৰা ল'ৰা আছে, কিন্তু চাকৰি বাকৰি নাই চব, আৰু মিডিল ক্লাছ মানুহ চাকৰি বাকৰিটো নাই সিহঁতৰ। চৰকাৰে দিছে যিখিনি একদম গৰীব সিহঁতক চাইছে, একদম যিখিনি ধনী সেইখিনিক চাইছে, মিডিল ক্লাছক বৰবাদ কৰি দিছে, একোৱেই নাই মিডিল ক্লাছৰ মানুহৰ কাৰণে। হেমন্ত কৈছিল কি ইলেকশ্যনৰ আগত, এই যেতিয়া বিধানসভাৰ ইলেকশ্যনৰ আগত বোলে 3 মাহৰ ভিতৰত 1 লাখ ল'ৰাক চাকৰি দিম, বৰ্তমানক লাগি 3 বছৰ পাৰ হৈ গ'ল, সম্পূৰ্ণে নহ'ল, তাৰে ভিতৰত আৰু কাৰোবাৰ কাৰোবাৰ চাকৰিও খাইছে, পৰেতো হৈছে না, আপোনালোকে গম পায় এইবিলাক ঘূৰি থাকে। বৰ বেছি 80,000 ল'ৰাক চাকৰি দিছে, 80,000 ল'ৰাক চাকৰি ভিতৰত পুৰণা চাকৰি মোটামুটি 15,000 ল'ৰাৰ খাইছে না নাই, কিন্তু সেইবিলাক মিডিয়াবিলাকে নেদেখায়। এতিয়া কেনেকৈ পৰিস্থিতি হৈছে, এই ল'ৰাবিলাক কিছুমানে যে চাকৰি গৈছে সিহঁতে কি কেনেকৈ চলিব, চাকৰি পাই পিনি বিয়া পাতিলে চলিব কেনেকৈ, পৰেতো হৈছে নহয়, বহুত ল'ৰাৰ কাম গৈছে। এতিয়া আকৌখন দোকানত আগতে যে 5 জন ল'ৰা ৰাখিছিল না, এতিয়া 3 জনতে কাম চলাই আছে, কাৰণ সিহঁতৰ বিক্ৰী নাই, ইনকাম নাই, ইনকাম নহ'লে দৰমহা কৰিব দিব কৰ্মচাৰীক, গতিকে তেনেকুৱা কথা আৰু। এতিয়া ইলেকশ্যনৰ আগত আৰু ঘোষণা কৰিছে বোলে আৰু 50,000 চাকৰি দিব, এই 50,000 দিওঁতে তাৰ আৰু এই এই কি বুলি কয় কেৰিয়াৰে শেষ হ'ব আপোনাৰ, তাৰমানে ভেলিডিটি শেষ হ'ব, ভেলিডিটি মানে আপোনাৰ 5 বছৰ থাকে না চৰকাৰ এখনৰ ভেলিডিটি, তাৰ চৰকাৰে শেষ হ'ব, তাৰপিছত আৰু কিবা মিছলীয়া কথা ক'ব আৰু। ইলেকশ্যনৰ আগত অৰুণোদয় দেই কিবা দেই চব দেই, কি হ'ল এতিয়া দেখোন একো নাই, ইলেকশ্যন গেল চব শেষ, ইলেকশ্যনৰ আগত চব দেই, ইলেকশ্যন শেষ চব শেষ, কিন্তু ৰাইজৰ ভুল, ৰাইজে যদি ভাল কৰি দিছে ইহঁতক এয়া শিক্ষা, তে ইলেকশ্যনৰ ৰিজাল্ট গম পোৱা যাব, যদি ৰাইজে যদি দিয়া নাই তেনেহ'লেহে আকৌ হ'ব, বস্তুৰ দাম সুধিলে হিন্দু মুছলিম ক'ব, বস্তুৰ দাম সুধিলে মন্দিৰ মছজিদ ক'ব, বস্তুৰ দাম সুধিলে আলি আহমেদ দাস কলিতাৰ কথা ক'ব, সেয়ে আৰু বেলেগ হ'ব না। যিটো আপোনাৰ ভালটো আৰু ভাল কোৱালিটিটো 40 টকালৈ শিকিল, পিঁয়াজটো এই একে দাম একেই, আমি 20-25 টকা, ইলেকশ্যনৰ আগততো 20 টকাতো দিছিল, 20 টকাতো দিছিল, 40 টকা হৈ গ'ল, এতিয়া শুনা পাইছোঁ আৰু বাঢ়িব বোলে দাম, এই গোটেইখিনি আৰু আপোনাৰ নাবাঢ়া দাম নাইয়ে আৰু, গোটেইখিনি বস্তুৰে দাম বাঢ়িছে।
বর্তমান পেট্রোলত হাত দিয়া নাই আর পেট্রোল ডিজেলত শুনা পাইছো এটাও বোলে দু একদিনত বাড়িব এইকেইদিন সরকারে দেখালে আর বোলে গ্যাস সিলিন্ডারের 100-150 টাকা কমালাক পেট্রোলের কবার 2-3 টাকা কমালা কমে কিনে সরকারে দেখালে আর রাইজক যে আমাক ভোট দিয়ক আমি বস্তুর দাম কমাই আছো এটা ইলেকশনটা পার হয়ে গেল এটা রাইজক নালাগে আর এটা রাইজ কটি থাক যত যত থাক না রাইজ মরি থাক কি কলে দাম বাড়িছে নাকি বস্তু খোৱা বস্তু দামটো বাড়ছে বাপরে বাপ দামের কথা আর নকব কিমান দাম বাড়ি গেছে চিনি আলু পিঁয়াজ ডালি তেল মিঠা তেল সব রেট বাড়ি গেছে মই রিক্সা আপুনি রিক্সা চলাই দিনটো যিমান ইনকাম হয় বস্তু যে ইমান দাম ঘরখন চলাবলে সেইখিনি পয়সারে জোরে কেনে নাই নাই নহয় নহয় বহুত কষ্ট হয় আমার বাপরে গুয়াহাটি বাজারত রুম ভাড়া লো পানী টুক কিনি খাবা লাগে রুম ভাড়া দিবা লাগে এটা লড়া ছোৱালী থাকলে এটা দুটা লড়া ছোৱালী থাকলে স্কুলত পড়া লেখা বহুত অসুবিধা হয়ে যায় আমার বহুত কষ্ট হয় ইমান রেটের মানে বস্তুবিলাকর যে রেট যে বাড়ি গেছে না বহুত চাউলের দামও বাড়ি গেছে চাউলের দামও তো বহুত আমি কিনি খাই আছো 55 টাকা কিলো কম করে হলে তলত তো 50 টাকা কিনবা লাগে এক লিটার তেল নিবা লবা হলে 120 টাকা লবা লয় হ্যাঁ বহুত দাম বাড়ি গেছে পেঁয়াজ লবা হলে 40 টাকা কিলো পেঁয়াজ লবা লাগে চিনি লবা হলে আপনার যা হেরে 100 টাকা কিলো চিনি লবা লাগে 25 টাকা পোয়া লয় চিনি চাক সব বস্তুর আর নহরির কথা কলে তো নহরির রেটটো আর নকব বহুত রেট 70 টাকা পোয়া তেনহলে কিলো কিমানকে বরিল চাকসু আমার রিক্সা চলাই কিনে কে টাকা আমি ইনকাম করো গোটাই দিনটো ইমান কষ্ট করি আপনার মালিকক দিবা লাগে 350 আমার দুপুরে খাবা লাগে রাতিপুয়া নাস্তা করবা লাগে গরর ফ্যামিলি তো আছে মা দেউতাটো আছে ইমান কষ্ট করি আমি রিক্সা চলাই 500-600 টাকা ইনকাম করো রাতি গধূলি যায় রাতি যাই কিনে বজার করবা গেলে পয়সা নাই হকে হয়ে যায় পকেটের পর আরো পয়সা কম হয়ে যায় বজার করতে বহুত কষ্ট হয়ে যায় বাড়িছে নাকি কিন্তু বহুত দাম বাড়ছে ভোট দেওয়ার আগে কমি গেছিল আমি ভোট দিলো না ভোট দেওয়ার মানে ইলেকশনের পয়সাবিলা খরচ হল না বিজেপি সরকারের সেখানে সেই পয়সাটা উঠাব লাগবে না এটা সেখানে বস্তুবিলাকের দাম বহুত বাড়াই দিছে দাদা ইলেকশনের পাছত কোনটো বস্তুর কিমান দাম বাড়ছে আলু পিঁয়াজরে বেশি আগতে আলুর কিলো আপনার 25-20 টাকা আছিল এটা কিলো 40-45 টাকা বহুত দাম বস্তু আদার আপনার আদা 10 টাকার আদা কালি মই লবা গেছি 10 টাকার আদা নেদে বোলে 20 টাকা দিবা লাগবো আদার পাল্লা হচ্ছে 800-1000 এই বহুত বস্তুর দাম বেশি সবজি পিঁয়াজত তো গিলো বহুত দাম হয়েছে আর তারা সবজিতো আপনি উঠবেন ওরে দাম ভাত কেরালা পাল্লা কিনার আমি রাখে বেপারী কইছে কিনার আমি 600 টাকা রেখলি দামও তো অল্প বেশি পেলে হয় আমি জানো বেপারী মানুষ বহুত দাম হয়েছে দাদা কি অসুবিধা দাদা ব্যাপার বাণিজ্য তো বেয়া বেয়া ইমান বস্তু দামের মানুহ কিনকে খাব দাদা আপনি কাম করে 400 টাকা পাবো তাদের যদি আপনার আলু পিঁয়াজ কিনাতে যদি 200-250 টাকা যায় আপনি কিনকে কি চলব কি করব দাদা স্কুলের লড়া ছোৱালী পড়া খরচ আছে বহুত কিবা কিবি আছে সবজির দাম বাড়িছে আদা নহরুর দাম বাড়িছে রহুনের ইমান কিছুমানে 200 কয় কিছুমানে 190 কয় কিছুমানে 180 কয় বজাৰ কৰিলোঁ কেনেকুৱা কি বস্তু কিনিলে আৰু কিমান দাম কওকচোন বস্তুটো এতিয়া দাম বহুত বাঢ়ি গৈছে আৰু বস্তু দাম বাঢ়িছে আৰু এতিয়া বস্তুটো ললোঁ আৰু এতিয়া উপায় নাই আৰু কি বস্তুটো লগা আৰু বস্তু ললোঁ আৰু বস্তু দাম বাঢ়িছে আপুনি বজাৰ কৰোঁতে দেখা মই তো দেখাতে পাইছোঁ আপোনাৰ চব্জি দাম বাঢ়িছে মাংসৰ দাম বাঢ়িলে প্ৰায় মানে চব এভ্ৰিথিং আৰু চব বস্তু দাম বাঢ়িছে দামটো বহুত দিন হৈছে আৰু আজি মোটামুটি একেদিনতে অলপ বাঢ়িছে আৰু মাংসৰ দামটো মাংসৰ দামটো বাঢ়িছে এতিয়া ব্ৰইলাৰ কটা কটাটো কিমান কটাটো 280 টকা চলি আছে আগতে কিমান আছিল আগতে 230-240 আছিলে মোটামুটি 50 টকা বাঢ়ি গ'ল কেতিয়াৰ পৰা বাঢ়িছে খাৰু পিটাত বা কিবা ইমান ইমান কাম কিন্তু মাজত বহুত দালাল ছিষ্টেম আছে এতিয়া কিছুমানে কয় সঁচা মিছা নাজানো বিভিন্ন থানা চানাত পইচা দিব লাগে বুলি কয় সেইবিলাক সত্য সত্য নাজানো গতিকে যদি তেনেকুৱা মাজত যদি তেনেকুৱা কিবা ছিষ্টেম আছে আল্টিমেটলি দাম বাঢ়িব যদি সঁচা হয় যদি সঁচা নহয় তেতিয়াহ'লে সেইটো এইটো ক'ৰবাত তাৰে পৰা আহোঁতে 5খন থানা পালে 1খন থানাই ল'লে 4খন নল'লে তেওঁলোকে সুবিধাটো 5খন থানাৰ হিচাপতে ক'লে আৰু গতিকে তেনেকুৱা কথা সেইটো আৰু প্ৰমাণ কৰিবলৈ হেৰিটো নাই আৰু এপ্লাই ডিপাৰ্টমেণ্টত বিশেষ আইন কানুন নাই গতিকে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট যদি ৱাইড চাৰ্কলত যদি কেইটামান পইণ্ট কৰি গভমেণ্টে এগ্ৰিকালচাৰৰ জৰিয়তে আৰু সেই অফিচাৰখিনিও বা সেইখিনি এমপ্লয়খিনিও অলপ ডেডিকেটেড হ'ব লাগে যে ৰাইজক আমি কিবা এটা ছাৰ্ভিছ দিবলৈ ওলাইছোঁ এই কৈছে আৰু মোক তামোক কি জামেলাত পেলালে আলু পিঁয়াজ কিন্তু এটা ছাৰ্ভিছৰ এটা মনোভাৱ থাকিব লাগিব কিন্তু সেইবুলি মই গোটেই ডিপাৰ্টমেণ্টকো মই হেৰি কৰিব খোজা নাই 30 টকা পিঁয়াজ 35
গাজৰৰ 50 টকা কিলো বেঙেনা 60 টকা কিলো আৰু নাই এইটো বিক্ৰী আছে আৰু না অৰ্ডাৰ আছে আৰু এইটো কেনেকৈ বিক্ৰী হ'ব এইটো দামটো সুচ্চ তো 40 টকা কিলো 30 টকা কিলো আগ্ৰা নাই কোৱা কমলি কিয় আইডিয়া আপোনাক 40 টকা দিম কৈছো কেতিয়াবা বাস্তৱ সন্মতভাৱে তোমালোকে এইটো কুইণ্টল কিমানকে লোৱা 26 আগ্ৰা 26 টকা হলে বেছি প্ৰশাসনে তোমালোকক 4 টকাৰ পৰা লাষ্টত 6 টকালৈকে দিছে পোচা টচা থাকে তোমালোকো মানুহ তোমালোকৰো ফেমিলি আছে সেইটো সেইবিলাক আমি বুজি পাওঁ হয়নে কথাটো গতিকে তোমাৰ 6 টকা হ'লে 30 টকা এনেই নৰ্মেলি হ'ব লাগে এনে কিন্তু বহুতে কালি বেলতলা বজাৰত 40 টকা কৈছে কথাটো কোৱা নাই তোমালোকে ভালে আছা কিন্তু সামগ্ৰিকভাৱে মানে বদনামটো আহি যায় এতিয়া এওঁলোকে বা বা টিভিৰ মানুহে কিবা মানে 10খন বজাৰতো হেৰি নকৰে এখন দুখন টোকেন হিচাপে কৰে আজি তোমাৰখন কৰিছে তেনেকুৱা কথা তুমি বেয়া নাপাবা কথাটো মই কথাটো বাস্তৱসন্মত কথাটো কৈছোঁ তোমালোকে লাভ লোৱা কেলেই নল'বা কিন্তু মানুহক নামাৰি পেলাই যিটো জেনুইন হয় হে আপুনি কৈ দিছে নিউজৰ আগতে কৈ দিছে বোলে 10 টকা কিয় কমাই দিলে এনেকৈ কৈছে কিন্তু বদনামটো মৰে আহি যাব না ছাৰ বোলে 10 টকা নিউজৰ আগত কৈ কোৱাৰ কাৰণে 10 টকাটো কমাই দিছে হা গতিকে মই যেতিয়া ইয়াত যেতিয়া আহিছিলোঁ তেতিয়া মই আহিলে মোক চিনি পায় তেতিয়া আহিলে দামটো কমি যায় আমি ৰিপৰ্ট তেনেকৈ দিওঁ পিছত দিগদাৰী হ'ল পিছত বোলে কিবা পাঞ্জাবী চাঞ্জাবী হৈ আহিব লাগিব আৰু তেনেকুৱা কথা আপোনাৰ আমি এইখন ইয়াৰ বা এখেতৰ বা আমাৰ ইয়াতে আমি 30 টকা বিক্ৰী কৰি আছোঁ আৰু আহি চাব চাই চাই ল'ব বজাৰটো এইবিলাক কিয় আপোনাৰ অকণমান কথা পাতিম নেকি কিয় কিয় বনি চাৰ দাদা 10 টকা কথা পাতোঁ বজাৰ শেষতীয়া সময়ত এইকেইদিনত আলু বা পিঁয়াজৰ এনেকুৱা দাম বাঢ়িছে নেকি আপুনি গ্ৰাহক হিচাপে পাইছে নেকি না না এইটো অলপ বিতৰ্কমূলক দুই এজন ভালো আছে দুজন ভালৰ লগত আপুনি সামগ্ৰিকভাৱে গোটেইখিনিক আপুনি বেয়া বুলি ক'ব নোৱাৰে এতিয়া মই সৰু এটা উদাহৰণ হাতে গোটেই এখন দোকান আছে আমাৰ খিলঞ্জীয়া মানুহ তেওঁ সদায় আলু পিঁয়াজে বেচে তেওঁ কম দামত বেচে কিন্তু তেনেকুৱা সেইটোতো কম কাৰণ এইবিলাক ইয়াত মেক্সিমাম ফ্লাইং আহে বা আমাৰ দিছপুৰ অঞ্চলত আহে বহুত ডাঙৰ ডাঙৰ মানুহো আহে মানে ইকনমিকেলি অৰ্থনৈতিক অৱস্থা ভাল হেৰিবিলাকে সময়ো নাথাকে গতিকে তাহাঁতে 10 টকা ফৰক পৰক বা নপৰক সেইটোলৈ কোনো মতলব নহয় কিন্তু কথাটো হ'ল তেওঁলোকে লাভ কৰক তেওঁলোক আমি চাকৰি কৰিছিলোঁ ৰিটায়াৰ হ'লোঁ বা তেওঁলোকেও কিবা এটা কৰিছে খাইছে লাভক কিন্তু জেনুইনটো হ'ব লাগে ধৰক এডমিনিষ্ট্ৰেশ্যনেৰে যে 50 চাবলৈ 1 কেজিত বোলে ইমানত যদি 20 টকাত কিনিছিল চাপোজ তুমি 25 বা 26 টকা দিছিল তথাপি 30 টকা ল'লেও তথাপি মাৰ্কেটটো এটা মানে এটা বেলেঞ্চ হৈ থাকে আমি বৰ্তমান আছোঁ এখন পাচলিৰ দোকানত ছুপাৰ মাৰ্কেটত দিছপুৰ ছুপাৰ মাৰ্কেটত আমি তেখেতৰ পৰা বিক্ৰেতাগৰাকীৰ পৰা জানিবলৈ চেষ্টা কৰিম কোনটো বস্তুৰ কিমান দাম আলু আপোনাৰ আগ্ৰাটো আমি হেৰি বেচি আছোঁ আগ্ৰা আলুটো আমি 40 টকা বেচি আছোঁ 35-34 এনেকৈ ধৰে আমাৰ পাইকাৰী ৰেট আৰু পিঁয়াজৰ আমি 40 টকা বেচি আছোঁ দুদিনমান আগলৈকেতো অলপ কম আছিল নেকি না না মাজতে দাম বাঢ়ি গ'ল পিঁয়াজৰ দাম মাজে মাজে বাঢ়ি আছে 2 টকা লাষ্ট কেতিয়া 2 টকা 1 টকা এনেকৈ বাঢ়ি আছে পিঁয়াজৰ দামটো আলু পিঁয়াজৰ লাষ্ট দাম কেতিয়া লাষ্ট দাম মানে মই অহাৰ পিছতে মানে এনে বেছি আছে 40 টকাকৈ পিঁয়াজ মই দোকান খুলিছোঁ বেছি দিন হোৱা নাই 5 দিনমান হ'লে